নমস্কাৰ, ৰূপজ্যোতি টিপছিলৈ আপোনাসকলক স্বাগতম জনাইছোঁ। এইখন এখন লেটাৰ আহিছে আমালৈ গুগলৰ তৰফৰ পৰা, আৰু এখন কি লেটাৰ, কেনেকুৱা কথা, আমি গোটেইখিনি কথা পাতিম। প্ৰথম অৱস্থাত আপোনাসকলক কৈ দিওঁ, আমি অসমৰ বিভিন্ন জিলাত নতুনকৈ পুখুৰী যিসকলে নিৰ্মাণ কৰিছে তেওঁলোকক আমি অশেষ ধন্যবাদ দিছোঁ, আৰু আপোনালোক আগুৱাই আহক মীন পালনৰ ক্ষেত্ৰত। যোৱাকালি মই এফালে গৈছিলোঁ আৰু যাওঁতে মই নগাঁৱতে এজন আমাৰ ছাবস্ক্ৰাইবাৰ লগ পালোঁ। তেওঁ খুব ধুনীয়াকৈ মোক মাতিলে আৰু তেওঁৰ যিটো মানে মোৰ প্ৰতি থকা আগ্ৰহ, সেই আগ্ৰহটো দেখি মোৰ যথেষ্ট পৰিমাণে ভাল লাগিল। আৰু তেওঁক অশেষ মই ধন্যবাদ জনাইছোঁ। আৰু তেওঁ নতুনকৈ মীন পালনৰ ক্ষেত্ৰত আগবাঢ়ি আহিছে, তেওঁক মই বেষ্ট অফ লাক দিছোঁ আৰু আপুনি আগুৱাই যাওক। আৰু যিহেতু আমি দুইজনে অলপ ব্যস্ত আছিলোঁ সেইকাৰণে ফটো উঠিবলৈ নহ'ল, আগলৈকো মই যদি তেনেকুৱা ছাবস্ক্ৰাইবাৰসকলক লগ পাওঁ তেন্তে নিশ্চয়কৈ আমি ফটো উঠিম আৰু ফটোবিলাক আমি ইয়াতে শ্বেয়াৰ কৰিম। আৰু তেওঁ ব্যস্ত আছিলে, ময়ো অকণ ব্যস্ত আছিলোঁ, সেইবাবে আমি অলপ সময় লগ পালোঁ আৰু সেই অকণমান সময় খুব ভাল লাগিল তেওঁক লগ পাই। আৰু এনেকুৱা ছাবস্ক্ৰাইবাৰ যিসকলক যদি মই আপোনাসবে যদি মোক দেখা পায় তেন্তে নিশ্চয়কৈ মাত দিব, আপোনালোকৰ এশাৰী মাতে মোক যথেষ্ট পৰিমাণে আনন্দিত কৰে, সেইকাৰণে আপোনাসবক জনাই দিলোঁ। আৰু এইখন লেটাৰ আহিছে গুগলৰ তৰফৰ পৰা আইডেণ্টিটি ভেৰিফিকেশ্যন বা আমাৰ এড্ৰেছটো ভেৰিফিকেশ্যনৰ কাৰণে, মই যে ইয়াতে আছোঁ বা সেই কথাটো ইয়াত তেওঁলোকে ভেৰিফিকেশ্যন কৰিছে। আৰু এইখনৰ দ্বাৰা এইখন অহাৰ পিছতে মই এই পিনটো ইয়াত এণ্টাৰ কৰিছোঁ আৰু তাৰপিছতে আমাৰ যিটো প্ৰচেছ থাকে সেইটো ইয়াতে সম্পূৰ্ণ হৈছে। আৰু আইডেণ্টিটি ভেৰিফিকেশ্যনৰ কাৰণে তেওঁলোকে আই ডি বিচাৰিছে, এইটো ইউটিউবৰ কথা। আপোনালোকে যদি জানিব বিচাৰে ইউটিউবত কেনেকৈ পইচা ইনকাম কৰিব পাৰি কি কথা, সেইখিনি যদি আপোনালোকে জানিব বিচাৰে তেন্তে কমেণ্ট কৰিব, মই সেইটো কাৰণে এটা ডেডিকেটেড ভিডিঅ' বনাই দিম। আজি ভিডিঅ'টো আমি এটাই কথাই আলোচনা কৰিম বুলি ভাবিছোঁ যে যিসকল আমাৰ উৎসাহী যুৱক যুৱতী আছে অসমত, তেওঁলোকক যদি আমি উৎসাহ দিব পাৰোঁ তেন্তে আমি নিশ্চয়কৈ কাম কৰিব পাৰিম। ইয়াৰ পৰা মই এটা কথাই গম পালোঁ, যিহেতু মই কোনো ধৰণৰ ভিডিঅ' ইডিট নকৰোঁ, ভিডিঅ'বিলাকত কোনো ধৰণৰ লগো নলগাওঁ, একো নলগাওঁ, জাষ্ট মই ভিডিঅ'টো শ্বুট কৰোঁ আৰু আপোনালোকৰ বাবে আপলোড কৰোঁ। আৰু এনেকুৱা এটা চেনেলে যদি 20,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিব পাৰিছে তেন্তে নিশ্চয়কৈ ইয়াৰ আমাৰ যিসকল যুৱক যুৱতীসকল আছে, নিবনুৱা আছে, তেওঁলোকৰ উদ্যমটোৰ বাবেহে আমি ইমানখিনি আগবাঢ়িব পাৰিছোঁ। আৰু এনেই সচৰাচৰ এটা ইউটিউব চেনেল এণ্টাৰটেইন নহ'লে আগবাঢ়ি যাব নোৱাৰে, কিন্তু আমাৰ ইয়াতে কোনো ধৰণৰ এণ্টাৰটেইন নাই, অনলি আমি কামৰ কথা পাতোঁ। আৰু সেই কামৰ কথাৰ দ্বাৰাই যিহেতু আমাৰ চেনেলটোৱে আজি 20,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিছে, সেইবাবে আপোনালোকক অশেষ ধন্যবাদ দিছোঁ। আপোনালোকৰ সহায় সহযোগিতাৰ বাবে আমি এইখিনি সম্পূৰ্ণ কৰিবলৈ আমি আগবাঢ়িব পাৰিছোঁ। আৰু প্ৰথমৰ পৰাই যিসকলে মোক ছাপোৰ্ট কৰি আছে এতিয়ালৈকে তেওঁলোক মোৰ লগত আছে, তেওঁলোকক মই অশেষ ধন্যবাদ দিছোঁ। আৰু যিসকল নতুনকৈ আহিছে তেওঁলোককো আমি আদৰণি জনাইছোঁ, আপোনালোক আমাৰ সৈতে সংযুক্ত হওক। আৰু বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ, আমিতো এতিয়া বৰ্তমান সৰু খেতিয়ক বা আমি একে সৰু খাপৰ মানুহ, কিন্তু আমাতকৈ বহুত ডাঙৰ ডাঙৰ মানুহবিলাকো আমাৰ লগত জড়িত হৈছে, যিসকলে আগৰ পৰা মীন পালন কৰি আছে, আগৰ পৰা খেতিৰ লগত জড়িত, তেওঁলোকো আমাৰ সৈতে সংযুক্ত হৈছে। আৰু এইকেইদিনত মই যথেষ্ট পৰিমাণে ডাঙৰ ডাঙৰ মানুহ লগ পাইছোঁ, ডাঙৰ ডাঙৰ মানুহৰ লগত কথা পাতিছোঁ, যথেষ্ট পৰিমাণে ভাল লাগিছে যে অসমতো বৰ্তমানলৈকে অসমীয়া যুৱক যুৱতী আছে কাম কৰাৰ ক্ষেত্ৰত। আৰু বহুত তেনেকুৱা যুৱক যুৱতী আছে, আমি আগলৈকো তেওঁলোকক লগ কৰিবলৈ চেষ্টা কৰিম, যিহেতু বৰ্তমান গৰমটো অতি বেছি পৰি আছে, আপোনালোকে নিশ্চয়কৈ গম পাইছে। আৰু সেই উত্তাপটোৰ কাৰণে আমি ভিডিঅ' বনাবও তেনেকৈ মই পৰা নাই, আৰু সকলোৰে ঘৰতে গৰমৰ সময়ত অলপ অসুবিধা হয়, সেইকাৰণে মই যাব পৰা নাই। এই গৰমটো অকণমান কমিলে আমি ভিডিঅ' আকৌ ৰেগুলাৰ দিবলৈ যত্ন কৰিম। আৰু যিটো কাঠফুলা আপোনাসমূহক দেখাইছিলোঁ সেইটো ফুল ডিটেইলছ ভিডিঅ' মই বনাম। আৰু লগতে আৰু এটা কথা কৈ দিওঁ, আমি লোকেল মাগুৰৰ পোৱালিটো যোগান ধৰি আছোঁ, লোকেল মাগুৰ যদি আপোনাক লাগে আপুনি ল'ব পাৰিব। আৰু খাকী কেম্বেল হাঁহৰ পোৱালিও আমি বুকিং চলি আছিলে, আজি আৰু কাইলৈ লাষ্ট ডেট, কাইলৈ যদি আপুনি বুকিং কৰে তেন্তে আপুনি জুন মাহৰ লাষ্টৰ ফাললৈ পোৱালিটো পাই যাব। আৰু বুকিং কৰোঁতে আপুনি 80% পে'মেণ্ট আগতীয়াকৈ জমা দিব লাগিব, সেইটো মই কৈছোঁ। আমি যথেষ্ট পৰিমাণে বুকিং লৈছোঁ আৰু সেইখিনি আমাৰ মাত্ৰ ছাবস্ক্ৰাইবাৰসকলৰ কাৰণে, আমি চেনেলৰ বাহিৰৰ মানুহক আমি পোৱালি যোগান ধৰিব নোৱাৰিম, সেইটো আমাক বেয়া নাপাব। যিসকল আমাৰ চেনেলৰ সৈতে জড়িত নিবনুৱা আছে তেওঁলোককহে আমি পোৱালি দিব পাৰিম। আৰু যদি আপুনি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব যাতে ন'টিফিকেশ্যনটো আপুনি পাই যায়। আৰু আজি ভিডিঅ'টো আপোনাসবাবে বনাইছোঁ, আপোনাসবক ধন্যবাদ জনাইছোঁ। আৰু মোৰ যিখিনি সামৰ্থ্য আছে সেই পৰিমাণে মই আপোনাসবক সহায় কৰি আছোঁ, মই যিমান পাৰোঁ আগলৈকো সহায় কৰি যাম। ফোন নাপালে আপোনালোকে প্লিজ বেয়া নাপাব, মই প্ৰতিটো পলতে বা এনি টাইম মই মোবাইলটো লৈ নাথাকোঁ। আপোনালোকে মোক মেছেজ কৰিব, ফেচবুকত মেছেজ কৰিব, ফেচবুকৰ লিংক দিয়া আছে, বা হোৱাটছএপ কৰিব, হোৱাটছএপ কৰিলে মই আপোনালোকক নিশ্চয়কৈ ৰিপ্লাই দিম। আজি ভিডিঅ'টো আপোনালোকৰ বাবে বনালোঁ আৰু আপোনালোকক ধন্যবাদ জনাইছোঁ, আগলৈকো মোক এইদৰে ছাপোৰ্ট কৰি যাব, সহায় সহযোগ কৰি যাব। নিবনুৱা সমস্যা আমি এদিন নহয় এদিন সমাধান কৰি পেলাম, অসমত আৰু কোনো ধৰণৰ নিবনুৱা তেনেকুৱা থাকিব নোৱাৰিব। আৰু বিভিন্ন ধৰণৰ খেতি আছে, সেই খেতিৰ বিষয়ে আমি বিশদভাৱে আলোচনা কৰিব লাগিব ডাঙৰ ডাঙৰ লোকসকলৰ লগত কথা পাতি। আৰু বায়'ফ্লকটোৰ কথা যিসকলে পাতি আছিলে, বায়'ফ্লকত দুই এজন আমাৰ দাদা বা আমাৰ খুৰা হ'ব, তেওঁলোকে কৰি আছে, আৰু যেতিয়া তেওঁলোক ছাকচেছ হ'ব বা গ্ৰ'থ ভাল পাব তেতিয়া আমি সেই বায়'ফ্লকৰ বিষয়ে বিতংকৈ কথা পাতিম। আৰু আজি ভিডিঅ'টো আপোনালোকৰ বাবে ধন্যবাদ জনাইছোঁ, অশেষ ধন্যবাদ জনাইছোঁ। এইখন আহি গ'ল আৰু আমাৰ চেনেলটো এতিয়া এপ্ৰুভ হৈ গ'ল ইউটিউব তৰফৰ পৰা, এতিয়া আমাৰ কোনো ধৰণৰ তেনেকুৱা চিন্তা কৰিবলগীয়া নাই, আমি খালি ভিডিঅ' আপলোড কৰিব লাগে আৰু নিবনুৱা সমস্যা সমাধান কৰিব লাগে। নতুনকৈ মীন পালকসকলক আদৰণি জনাইছোঁ, এই দিশলৈ আপোনালোক আগবাঢ়ি আহক, মীন পালন কৰক, আমাৰ অসমীয়া জাতিটো বা অসমৰ বাবে কিবা এটা কৰক, আৰু অসমত
যিহেতু যথেষ্ট পৰিমাণে মাছ বৰ্তমানো আহি আছে বাহিৰৰ পৰা, সেই অহা মাছটো আমি বন্ধ কৰিব লাগে, আমি ইয়াতে উৎপাদন কৰিব লাগে। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ, আপোনাৰ দিনটো শুভ হওক। আগলৈকো আমি এইদৰে কথা পাতি যাম, যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব। ধন্যবাদ।